দেশৰ ভিতৰতে প্ৰথমখন পুলিচ ৰাজ্য হিচাপে পৰিগণিত হোৱাৰ দিশত অসম। বঙাইগাঁৱত অনুষ্ঠিত আৰক্ষী অধীক্ষকৰ সন্মিলনত সেই ইংগিত প্ৰদান কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটীৰ পাছত তিনিচুকীয়া জিলাতো আৰক্ষী জিলা গঠনৰ সম্ভাৱনা। তিনিচুকীয়া আৰক্ষী অধীক্ষকে মুখ্যমন্ত্ৰীক কৰা এটা অনুৰোধৰ পাছতেই মুখ্যমন্ত্ৰীয়ে জিলাখনক যে কেইবাখনো আৰক্ষী জিলাত বিভক্ত কৰা হ'ব আৰু তাৰ পাছত তেওঁ বিচৰা আন্তঃগাঁথনি আৰু মানৱ সম্পদ উপলব্ধ হ'ব সেই কথা কৌশলেৰে কৈ গ'ল। সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াক লৈ বিক্ষিপ্ত প্ৰতিবাদ চলি থকাৰ মাজতেই সমগ্ৰ ৰাজ্যত এই প্ৰক্ৰিয়া প্ৰায় চূড়ান্ত হোৱাৰ দিশত অগ্ৰসৰ হৈছে। বঙাইগাঁৱত আৰক্ষী অধীক্ষকৰ সন্মিলনত মুখ্যমন্ত্ৰীয়ে তেওঁৰ ভাষণতেই এই কথাৰ ইংগিত প্ৰদান কৰিলে। এনে এক পৰিকল্পনাৰ অংশ হিচাপে গুৱাহাটী মহানগৰ জিলাত চাৰিটা সমষ্টিৰ ঠাইত পাঁচটা সমষ্টি হোৱাৰ লগে লগে আৰক্ষী আয়ুক্তালয়ৰ অধীনতো পাঁচটা মণ্ডল স্থাপনেৰে পাঁচজন ডিচিপিক দায়িত্ব অৰ্পণ কৰা হ'ব। অৰ্থাৎ পাঁচটা সমষ্টিৰ বাবে গুৱাহাটীত হ'ব পাঁচখন আৰক্ষী জিলা। গুৱাহাটীত ক্ৰমবৰ্ধমান হাৰত বৃদ্ধি পোৱা অপৰাধ নিয়ন্ত্ৰণৰ লক্ষ্যৰে আয়ুক্তালয়ক এনেদৰে পুনৰ গঠন আৰু অধিক কাৰ্যক্ষম কৰি তোলাৰ চিন্তা কৰা বুলি জানিব পৰা গৈছে। গুৱাহাটী মহানগৰ আৰক্ষীত আজিৰ দিনত চাৰিখন জিলা আছে, আমি পাঁচখন জিলালৈ ৰূপান্তৰ কৰিব খুজিছোঁ। গুৱাহাটীত ১৯খন আৰক্ষী থানা আছে, যাক আমি 34লৈকে বঢ়াব খুজিছোঁ। গুৱাহাটীৰ যিবিলাক অপি আছে সেইবিলাক থানা হ'ব আৰু নতুন জেগাটো দিছপুৰ পুলিচ থানাক আমি চাৰিখন থানালৈকে কনভাৰ্ট কৰিব খুজিছোঁ। কাৰণ আমি দেখা পালোঁ যে গুৱাহাটীত অসমৰ 50% কেছ আছে, বাকী জেগাত 50%হে কেছ আছে। গতিকে গুৱাহাটীৰ যাতে কেছবিলাক আমি টাইমমতে ডিছপ'জ কৰি আমি দোষীক শাস্তি দিব পাৰোঁ, তাৰ কাৰণে আমি গুৱাহাটীৰ পুলিচিং ব্যৱস্থাটোক আৰু আমি শক্তিশালী কৰিব খুজিছোঁ। সমগ্ৰ ৰাজ্যৰ প্ৰশাসনক সমষ্টিভিত্তিক পুনৰ গঠিত আৰু অধিক সক্ৰিয় কৰাৰ বাবে প্ৰয়োজন সাপেক্ষে সমষ্টিভিত্তিক আৰক্ষী জিলা গঠনৰ চিন্তাও কৰা হৈছে। এই পৰিকল্পনাত প্ৰতিটো সমষ্টিত এজন জ্যেষ্ঠ অতিৰিক্ত আৰক্ষী অধীক্ষকক দায়িত্ব অৰ্পণ কৰাৰ বিপৰীতে জিলা পৰ্যায়ত SP অৰ্থাৎ ছিনিয়ৰ SPৰ নিয়োগৰ পৰিকল্পনা আৰু পৰিকাঠামো সন্দৰ্ভত বিতং প্ৰস্তাৱ প্ৰস্তুত কৰাৰ বাবে ইতিমধ্যে গৃহ বিভাগে বিভিন্ন পৰ্যায়ৰ বিষয়াক দায়িত্ব অৰ্পণ কৰাৰ খবৰ ওলাইছে। এনে পৰিকাঠামোৰ ভিত্তিত সমষ্টিয়ে সমষ্টিয়ে আৰক্ষী থানা বা আৰক্ষী চকীৰ সংখ্যাও বৃদ্ধিৰ সিদ্ধান্ত লোৱা হৈছে, যাতে চৰকাৰৰ লগতে প্ৰশাসনক প্ৰতিটো সমষ্টিবাসী ৰাইজৰ কাষ চপাই নিয়াত সহায় হয়। যদিহে সঁচা অৰ্থত এয়া কাৰ্যকৰী হয় আৰু সমষ্টিকেন্দ্ৰিক ৰাজনৈতিক চিন্তাৰ পৰা আৰক্ষী তথা প্ৰশাসনীয় বিষয়াসকলে মুক্ত ৰাখি জনতাৰ কল্যাণৰ হকে হস্তক্ষেপমুক্তভাৱে কাম কৰাৰ সুযোগ লাভ কৰে, তেনেহ'লে নিঃসন্দেহে এই সিদ্ধান্ত যুগান্তকাৰী সিদ্ধান্ত হিচাপে পৰিগণিত হ'ব। তাকে নকৰি ৰাজধানীৰ পৰা ৰাজনৈতিক পৰিকল্পনা ৰূপায়ণৰ আহিলা হিচাপে তেওঁলোকক ব্যৱহাৰ কৰা চিন্তা সন্মুখত লৈ কাৰ্য কৰিলে এনে ব্যৱস্থাই ৰাজ্যখনৰ গণতান্ত্ৰিক প্ৰমূল্য তথা পৰিকাঠামো ধ্বংস কৰাৰ আশংকাও নথকা নহয়। সেয়া যি কি নহওক, অহা এটা বছৰৰ ভিতৰত ভাৰতৰ ভিতৰতে প্ৰথমখন আৰক্ষীৰ ৰাজ্য হিচাপে অসমে নাম খোদিত কৰি অভিলেখ সৃষ্টি কৰাৰ লক্ষ্যৰে আগবাঢ়িছে চৰকাৰ। কিন্তু সময়হে ক'ব ৰাইজৰ বাবে এয়া ভাল নে কাল হয়। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।